তারে জাহাজে আচ্ছা হিন্দুস্তান হামারা কালি আছিল ভারতৰ 75তম স্বাধীনতা দিবস আৰু এই বিশেষ দিনটো আপোনালোক সকলোকে মহেন্দ্ৰ ট্ৰেক্টৰ তৰফৰ পৰা জনাইছো স্বাধীনতা দিবসৰ আন্তৰিক অভিনন্দন উত্তৰ পূৰ্বৰ সূৰ্য উঠা দেশ এই অনন্য অসম ভূমি প্ৰকৃতিক অনুপম সৃষ্টিয়ে সমৃদ্ধ এই অতুলনীয় অসম ভূমি প্ৰগতিশীল অসম পৰিৱৰ্তনকামী অসম অসমৰ কৃষকৰ বাবে আহিছে সুখবৰ মহিন্দ্রায় পুনৰ লৈ আহিছে নতুন প্ৰযুক্তিৰ ট্ৰেক্টৰ নমস্কাৰ মই বিবেক বৰা মই তনয়া নন্দী আপোনালোক সকলোকে মহিন্দ্ৰ ট্ৰেক্টৰৰ হৈতে 75তম স্বাধীনতা দিবসৰ উদযাপনৰ এই বিশেষ অনুষ্ঠানটোলৈ স্বাগতম জনাইছো কৃষক বন্ধুসকল যেতিয়া স্বাধীন ভাৰতৰ কথা আমাৰ মনলৈ আহে তেতিয়া আমাৰ চকুৰ আগত ভাহি উঠে স্বাধীনতা সংগ্ৰামীসকলৰ ত্যাগ আৰু বলিদানৰ কথা তেওঁলোকৰ ত্যাগ আৰু বলিদানৰ অবিহনে আমি কেতিয়াও এই স্বাধীন ভাৰত লাভ কৰিব নোৱাৰিলোহেঁতেন একেদৰে আমাৰ দৈনন্দিন জীৱনৰ আন এজন সৈনিক হৈছে আমাৰ কৃষক বন্ধুসকল জীৱন প্ৰণালী আৰম্ভ হোৱাৰ পৰা তেওঁলোকে দেশবাসীৰ কাৰণে খাদ্য যোগান ধৰি আহিছে স্বাধীনতাৰ সময়ত খেতি কৰিবলৈ যদিও তেওঁলোকে গৰুৰ গাড়ী ব্যৱহাৰ কৰিছিল আজিৰ দিনটো তেওঁলোকে আধুনিক শক্তিশালী ট্ৰেক্টৰ ব্যৱহাৰ কৰি কম সময়ত বহুত বিঘাৰ মাটিত খেতি কৰি আছে মহিন্দ্রা ট্রেক্টরসে শক্তিশালী ট্রেক্টরতকৈ উপরে গৈ আৰু এখন নতুন প্রযুক্তি আপোনালোকৰ বাবে লৈ আহিছে হয় বন্ধুসকল মহিন্দ্রা ট্রেক্টরসে এনেকুৱা এখন ট্রেক্টর লৈ আহিছে যাৰ ওয়ারেন্টি হল 100 বছৰ হয় বন্ধুসকল আমাৰ ভাৰতবৰ্ষ আৰু অসম ভূমি কৃষক বন্ধুসকলৰ বাবে মহিন্দ্রা লৈ আহিছে 6 বছৰ ওয়ারেন্টি এখন আধুনিক প্রযুক্তিৰ টফ ট্রেক্টর আহক এতিয়া আমি কথা পাতো অসমত উন্নত ধৰণৰ খেতি আৰু মহেন্দ্ৰ ট্ৰেক্টৰৰ ব্যৱহাৰৰ বিষয়ে সাধাৰণতে কোৱা হয় যে অসম নামটো সংস্কৃতৰ পৰা লোৱা হৈছে যাৰ অৰ্থ হ'ল অসমতল ভূমি একাংশ লোকে বিশ্বাস কৰে যে অসম নামটো অসম অথবা আসমাৰ পৰা লোৱা হৈছে যাৰ অৰ্থ হ'ল অনুপম অথবা অদ্বিতীয় ভূ আকৃতি অনুসৰি অসম সাধাৰণতে 3 ভাগত ভাগ কৰা হৈছে উজনি অসম মধ্য অসম আৰু নামনি অসম ইয়াতে ক'ব খুজিছোঁ অসম ভূমিৰ প্ৰায় 71% লোক কৃষিৰ ওপৰতে নিৰ্ভৰশীল অসমৰ মাটি কৃষি উপযোগী ইয়াৰ মূল কাৰণ হৈছে অসমৰ বুকুৰে বৈ যোৱা ভাৰতৰ সৰ্ববৃহৎ নদ একমাত্ৰ মহাবাহু ব্ৰহ্মপুত্ৰ অসম সন্তান ভাৰতৰত্ন ডক্টৰ ভূপেন হাজৰিকাদেৱে তেওঁৰ গীতত কৈছে মহাবাহু ব্ৰহ্মপুত্ৰ মহামিলনৰ তীৰ্থ কত যুগ ধৰি আহিছে প্ৰকাশিত সময়ন্যৰ অৰ্থ আটাইতকৈ ডাঙৰ কথা হৈছে দেশৰ নম্বৰ 1 চাহ উৎপাদক ৰাজ্য হৈছে আমাৰ অসম
একেদৰে কয়লা আৰু খনিজ তেল হৈছে অসমৰ অন্যতম মুখ্য প্ৰাকৃতিক সম্পদ। কৃষিৰ ওপৰতে নিৰ্ভৰ কৰে আমাৰ অসমৰ অৰ্থনীতি। আৰু অসমৰ এনেবোৰ কৃষি কৰ্মমত ভিন্ন ধৰণে মহিন্দ্ৰা ট্ৰেক্টৰ ব্যৱহাৰ আপোনালোকে সহজতে দেখা পাব। অসমত খেতি হওক বা খনিজ উৎপাদন, অসমৰ ইটা বালি যিকোনো কামৰ ক্ষেত্ৰত অসমৰ কৃষকৰ লগত সদায় সাহস দি থিয় হৈ আহিছে মহিন্দ্ৰা ট্ৰেক্টৰ। বিশ্ববিখ্যাত এশিঙীয়া গঁড় আৰু বনজ সম্পদেৰে চহকী কাজিৰঙা আৰু মানস অভয়াৰণ্য, এনে এক পাৰিবৰণীয়া অসম আৰু কতেনো দেখা পাওঁ। ঐতিহাসিক শক্তিপীঠ মা কামাখ্যা মন্দিৰৰ কাৰণে আমাৰ অসমখন বিখ্যাত। নমস্কাৰ, মহিন্দ্ৰা গ্ৰুপৰ 75 বৰ্ষপূৰ্তি উপলক্ষে আৰু 38 বছৰ ধৰি দেশত তথা অসমৰ এক নম্বৰ ট্ৰেক্টৰ উৎপাদক আৰু বিক্ৰেতা কৰি ৰখাৰ বাবে মহিন্দ্ৰাই ধন্যবাদ জনাইছে প্ৰত্যেকজন কৃষক বন্ধুলৈ, যিসকলে ইমান ঘাট আৰু প্ৰতিঘাটৰ মাজত আমাৰ লগত একেলগত আগুৱাই যাবলৈ সাহস যোগাইছে। সকলো সময়ত সকলো বতৰত মহিন্দ্ৰা আৰু কৃষক আছে একেলগে। ঠিকেই, যেতিয়া কৰোণা সময়ত আমি সকলোবোৰ ঘৰৰ ভিতৰত আবদ্ধ হৈ আছিলোঁ, তেতিয়া কৃষকসকলে কৰোণা যোদ্ধাৰ দৰে দেশ সেৱাৰ ক্ষেত্ৰত তৎপৰ হৈ পৰিছিল। কৃষক বন্ধুসকলে তেওঁলোকৰ জীৱন বিপদত পেলাই তেওঁলোকক কৃষি কৰ্ম চলাই গৈছিল আৰু আমাৰ অৰ্থব্যৱস্থা আৰু খাদ্য ভাণ্ডাৰক সদায় টনকিয়াল কৰি ৰাখিছিল। মই ঠিকে কৈছোঁ নে বাৰু? সম্পূৰ্ণ ঠিকে কৈছা। কৃষক বন্ধুসকলৰ অৱদানৰ অবিহনে আমি এই সংকটৰ পৰা ওলাব নোৱাৰিলোহেঁতেন। ঠিক তেনেধৰণে মহিন্দ্ৰা ট্ৰেক্টৰো কৰোণা কালত অধিক তৎপৰ হৈ আছিল আমাৰ কৃষক ভাই ভনীৰ বাবে। অসমক আঠা মাটিৰ প্ৰতি লক্ষ্য ৰাখি আৰু কৃষকৰ প্ৰয়োজনীয়তাৰ প্ৰতি লক্ষ্য ৰাখি মহিন্দ্ৰা ট্ৰেক্টৰে লৈ আনিছে নতুন প্ৰযুক্তিৰ ট্ৰেক্টৰ। আহক এতিয়া আমি সকলোৱে চাওঁ অসমৰ কৃষক আৰু মহিন্দ্ৰা ট্ৰেক্টৰে একেলগে সময়ৰ লগত কেনেকৈ খোজ মিলাই আগুৱাই গৈছে। সপোন আছিল মনৰে মাজত এক নতুন আৰম্ভণি, সাহস আৰু শক্তিৰে যাত্ৰাত যুক্তিৰে সকলোৱে মিলি নতুন দিশ নতুন আশা, সকলোৰে বিশ্বাস ভৰসা, একেলগে কাহিনী হল আরম্ভনি, কঠিনতা গলা তরি, সুখর সংজ্ঞা পাই বিচারি, এতিয়া সকলোরে মুখত হাহি, সুন্দর হক প্রতিটো দিন, প্রগতি যাতে নরয় থমকি, একেলগে আগবাড়ু আমি, আগবাড়ি যাও। পৰিছে সপোনে আমাৰ নতুন দিশ লৈছে, আজি যে নতুন সাজোন কাচোনে আমাক নতুন চিনাকি দিছে, আগবাঢ়ি গৈছে সকলো মিলি, উন্নতি যাতে নাযায় থমকি, একেলগে আগবাঢ়ো আমি, থমকি নৰৈ আগবাঢ়ি যাওঁ। নতুন
কেনে অনুভৱ হ'ল মহেন্দ্ৰ ট্ৰেক্টৰ আৰু অসমৰ কৃষকৰ এই গভীৰ সম্পৰ্ক দেখি? আহক এতিয়া আমি অলপ চকু ফুৰাওঁ কিছুমান তথ্যৰ ওপৰত আৰু জানিব চেষ্টা কৰোঁ মহেন্দ্ৰ ট্ৰেক্টৰ কিয় হৈ পৰিছে আমাৰ দেশৰ নাম্বাৰ ওৱান ট্ৰেক্টৰ ব্ৰেণ্ড। মহেন্দ্ৰ ট্ৰেক্টৰে লৈ আহিছে বিশাল ট্ৰেক্টৰ ৰেঞ্জ। 15 HP পৰা 75 HP লৈকে 2-wheel drive আৰু 4-wheel drive ট্ৰেক্টৰ ৰেঞ্জ আৰু 30ৰে অধিক ট্ৰেক্টৰ চালিত উপকৰণ। কাশ্মীৰৰ পৰা কন্যাকুমাৰীলৈকে আছে ট্ৰেক্টৰৰ ব্যৱসায় আৰু আটাইতকৈ ডাঙৰ চেলছ এণ্ড ছাৰ্ভিচ নেটৱৰ্ক আছে মহিন্দ্ৰাৰ। ঠিক অসমতো 24খন জিলাত 100তকৈ অধিক ঠাইত এই সুবিধা আছে। আটাইতকৈ ডাঙৰ কথা হৈছে ইন্ধন খৰচৰ ক্ষেত্ৰতো আটাইতকৈ কম খৰচী হৈছে মহিন্দ্ৰ ট্ৰেক্টৰ। এইটো একদম ঠিকে কৈছা, কিন্তু আজি স্পেচিয়েল কি আছে? ধৈৰ্য ধৰা, ধৈৰ্য ধৰা, ধৈৰ্য ফল সদায় মিঠা হয়। আজি আমি অনুষ্ঠানত জানিব পাৰিম এনে এক নিৰ্মাণৰ কথা, কিন্তু এই বিষয়ে কোৱাৰ আগতে আহক আমি জানি লওঁ আমাৰ এৰিয়া মেনেজাৰ সুব্ৰত দত্ত ডাঙৰীয়াই কি কয়। নমস্কার, মোর মরমর পরিশ্রমী কৃষক বন্ধু বান্ধবী সকল, অসমে নিজের অনুপম সৌন্দর্য, সাহিত্য, সংস্কৃতি আদির বাবে এক সুকীয়া পরিচয় সদায় দাঙি ধরেছে। এই সেই অসম যত লাখ লাখ অসমীয়ায় একত্রিত হয়ে যিকোনো বিপরীত পরিস্থিতির বিপক্ষে যুঁজ দিয়ে, এই অসম লাচিতর অসম, এই অসম ডক্টর ভূপেন হাজৰিকাৰ অসম, এই অসম গোপীনাথ বৰদলৈদেৱৰ অসম, আৰু এই অসম লক্ষ্মীনাথ বেজবৰুৱাদেৱৰ অসম, আৰু বহু চিৰস্মৰণীয় লোকৰ এই অসম যিসকল অসমীয়া আই মাতৃয়ে সৃষ্টি কৰিছে। অসম অপ্ৰতিম সংস্কৃতিৰ ধাৰক আৰু বাহক, য'ত বিভিন্ন জাতি জনগোষ্ঠীৰ লোকে একেলগে বসবাস কৰে। বিহু অসমীয়াৰ জাতীয় উৎসৱ, য'ত জাতি ধৰ্ম ভাষা নিৰ্বিশেষে আমি বাপতি সাহোন উদযাপন কৰোঁ। প্ৰসংগ উল্লেখনীয় যে ভোজন বিলাসী হিচাপ হিচাপে অসমীয়া পিঠা, তিল পিঠা, বৰা চাউলৰ পিঠা অসমীয়াৰ গৌৰৱৰ পৰিচয়। কিন্তু আমি পাহৰা নাই এই আয়োজন কৰা লোকসকলৰ কথা। আমাৰ মৰমৰ কৃষকসকলে বীজ ৰোপণ কৰি সোণাৰ ফচল উৎপাদন কৰি আমাক কৰি তোলে খাদ্যপ্ৰেমী। তেওঁলোকৰ এই দিন ৰাতিৰ পৰিশ্ৰমৰ ফলস্বৰূপে আমি অসমৰ শস্য শ্যামলা ৰূপ দেখা পাওঁ। সেয়ে আজিৰ এই বিশেষ দিনটোত আমি তেওঁলোকক কৃতজ্ঞতা জ্ঞাপন কৰিছোঁ। অভিনন্দন জনাওঁ অসমৰ কৃষকসকলক, যাৰ পৰিশ্ৰমৰ ফলত অসম চাহ উৎপাদনত পৃথিৱী বিখ্যাত হোৱাৰ সমান্তৰালকে চাউল আৰু মৰাপাট উৎপাদনতো অগ্ৰগতি লাভ কৰিছে। মই সুব্ৰত দত্ত, অসম সন্তান, মহিন্দ্ৰাত কৰ্মৰত হোৱাৰ বাবে সমগ্ৰ অসমৰ লগতে নৰ্থ ইষ্ট ভ্ৰমণ কৰাৰ সুযোগ লাভ কৰিছোঁ। আৰু এই সময়ত মই বিভিন্ন কৃষকৰ লগতে বিভিন্ন কৃষি গৱেষণাৰ লগত জড়িত লোকসকলৰ লগত বাৰ্তালাপ কৰাৰ সৌভাগ্য অৰ্জন কৰিছোঁ। তেওঁলোকে মোক জনাইছে যে অসমৰ আঠা মাটিত খেতি কৰিবৰ বাবে এখন টাফ ট্ৰেক্টৰৰ প্ৰয়োজন, আৰু এই প্ৰয়োজনীয়তাৰ প্ৰতি লক্ষ্য ৰাখি মহিন্দ্ৰাই আগবঢ়াইছে সৰ্বগুণসম্পন্ন HP+ ছিৰিজ ট্ৰেক্টৰ। এই ট্ৰেক্টৰবোৰত মহিন্দ্ৰাই কেইবাটাও HP কেটাগৰী আগবঢ়াইছে, যেনে 415 HP+ 42 HP, 475 HP+ 44 HP, 575 HP+ 47 HP। এই ট্ৰেক্টৰবোৰত ইঞ্জিনত আছে 4টা চিলিণ্ডাৰ উইথ এক্সট্ৰা লং ষ্ট্ৰোক ইঞ্জিন, যাৰ বাবে এই ট্ৰেক্টৰবোৰৰ ভাৰসাম্যতা আৰু শক্তি দুয়োটাই বেছি। ইয়াৰ জৰিয়তে আপুনি ইঞ্জিন ইমবেলেঞ্চ আৰু বেছি ভাইব্ৰেশ্যনৰ পৰা মুক্তি পাব।
আপোনালোক সকলোৱে জানে ট্ৰেক্টৰ এখনক পিটিঅ এইচপি অত্যন্ত গুৰুত্বপূৰ্ণ, কাৰণ পিটিঅৰ জৰিয়তেই সকলো ট্ৰেক্টৰ চালিত ইমপ্লিমেণ্ট যেনে ৰোটাভেটাৰ, থ্ৰেছাৰ, প্লাউ আদি সঞ্চালন কৰা হয়। এইচপি প্লাছ ট্ৰেক্টৰবোৰৰ পিটিঅ এইচপি অধিক উন্নত মানৰ, সেয়ে এই শ্ৰেণীৰ ট্ৰেক্টৰবোৰৰ ভিতৰত এইচপি প্লাছ ট্ৰেক্টৰবোৰ শ্ৰেষ্ঠ। এই ট্ৰেক্টৰবোৰৰ গিয়াৰবক্সো খুবই ষ্ট্ৰং ৰখা হৈছে, ইন্ধন আৰু মেইনটেনেন্সো বাকী এই শ্ৰেণীৰ ট্ৰেক্টৰবোৰৰ তুলনাত কম, যাৰ বাবে আপুনি ব্যয়বহুল খৰচৰ পৰা মুক্তি লাভ কৰিব। ইয়াৰ হাইড্ৰলিক লিফ্টিং কেপাচিটি আৰু হাইড্ৰলিক পাম্প ফ্লো অধিক, যিয়ে ইমপ্লিমেণ্ট ইউচেজ সহজ কৰি তোলে। এচপি প্লাছ ট্ৰেক্টৰবোৰৰ কথা ভালদৰে বুজিবলৈ আমি এই শ্ৰেণীৰ এটা ট্ৰেক্টৰ 575 এচপি প্লাছখনক আৰু ভালদৰে বিশ্লেষণ কৰোঁ আহক। 575 এচপি প্লাছ ট্ৰেক্টৰবোৰক সৰ্বগুণ সম্পন্ন বুলি জনা যায়। আহক জানো এই ট্ৰেক্টৰবোৰ এনেকুৱা কি বিশেষ গুণৰ অধিকাৰী। বহুত কম মেইনটেনেন্স, ষ্ট্ৰং এণ্ড পাৱাৰফুল ইঞ্জিনৰ কাৰণে মহিন্দ্ৰা ট্ৰেক্টৰ বিখ্যাত। সেই কথা মনত ৰাখিয়ে মহিন্দ্ৰাৰ আকৌ আপোনালোকৰ আগত আগবঢ়াইছে 575 এচপি প্লাছ ট্ৰেক্টৰবোৰ। যদি আমি ইয়াৰ ডিজাইনৰ কথা কওঁ, তেনেহ'লে এই ট্ৰেক্টৰখন আহিছে উইথ নিউ লুকছ, য'ত আছে ক্ৰোম ফিনিশ হেডলাইটছ, গ্ৰিলৰ ষ্টাইলো খুবেই আকৰ্ষণীয়, ছাইডৰ পৰাও এই ট্ৰেক্টৰখন দেখিবলৈ খুবেই ধুনীয়া। লুক ইজ ভেৰি এট্ৰেক্টিভ ফ্ৰম অল চাইডছ। এই ট্ৰেক্টৰখনত আছে 47 HP 4 চিলিণ্ডাৰ এক্সট্ৰা লং ষ্ট্ৰোক ইঞ্জিন উইথ 2979 CC, সেইকাৰণে ভাইব্ৰেশ্যনো বহুত কম হয়। অকল এয়াই নহয়, আপুনি ইয়াত পাব 42 PTO HP, যিটো এই শ্ৰেণীৰ ট্ৰেক্টৰবোৰৰ ভিতৰত আটাইতকৈ বেছি। ফ্ৰণ্ট এক্সেলটো বহুত ষ্ট্ৰং, লোডাৰ আৰু ডোজাৰ লগাইও ইউজ কৰিব পাৰি। তাত থকা ক্লাছটো মহিন্দ্ৰাই ছফ্ট টেকনলজিৰ সৈতে আগবঢ়াইছে, ভেৰি ইজি টু অপাৰেট। গিয়াৰবক্সত আছে 8টা ফৰৱাৰ্ড আৰু 2টা ৰিভাৰ্ছ গিয়াৰ। এই ট্ৰেক্টৰখনত দিয়া হৈছে খুবেই কমফৰ্টেবল ছিট, য'ত আছে 5-way এডজাষ্টেবল ছিট, বহুত সময় বহি থাকিলেও আপুনি ভাগৰি নাযায়। ইমপ্লিমেণ্ট ইউচেজ সহজ কৰিবৰ কাৰণে আছে হাই প্ৰিচিশ্যন অট'মেটিক ডেপ্থ আৰু ড্ৰাফ্ট কণ্ট্ৰলৰ সুবিধা। ইয়াৰ হাইড্ৰলিক পাম্প ফ্লো অধিক, পাৰ মিনিটত 29.5 লিটাৰ। ইয়াক দিয়া হৈছে অইল ইমাৰ্জ ব্ৰেক আৰু বেটাৰীত কভাৰো আছে, যাৰ বাবে আপুনি যিকোনো ঠাইত এই ট্ৰেক্টৰখন পাৰ কৰিব পাৰে। এই ট্ৰেক্টৰখনৰ মেক্সিমাম টৰ্ক হ'ল 179 Nm, যিটো এই শ্ৰেণীৰ বহুকেইটা ট্ৰেক্টৰৰ পৰা বেছি। আপুনি এই ট্ৰেক্টৰখন পাব ডুৱেল এক্টিং পাৱাৰ ষ্টিয়াৰিঙৰ সৈতে, যি দুয়োটা টায়াৰতে সমানে ফ'ৰ্চ দিয়ে, যাৰ বাবে টায়াৰৰ ক্ষয় ক্ষতি খুব কম হয়। প্ৰথমবাৰৰ বাবে এই ট্ৰেক্টৰখনত আপুনি পাব 6 years ৱাৰেণ্টি। আপোনালোক সকলোৱে জানে যে মহিন্দ্ৰা ট্ৰেক্টৰৰ ৰিচেল ভেলু বাকী ট্ৰেক্টৰবোৰতকৈ বেছি। এই ট্ৰেক্টৰখনৰ মেইনটেনেন্সৰ খৰচো খুবেই কম, ইয়াৰ ছাৰ্ভিছ ইণ্টাৰভেল হ'ল 400 hours, যাৰ মানে 3টা ছাৰ্ভিছ পাৰ ইয়াৰ। এটা ছাৰ্ভিছ কম বেলেগ ট্ৰেক্টৰৰ তুলনাত, সেয়ে খৰচো কম। গ্ৰাহকে দিয়া ৰিভিউৰ মতে এই ট্ৰেক্টৰবোৰত ডিজেলো প্ৰতি ঘণ্টাই 1 লিটাৰ কম লাগে বাকী ট্ৰেক্টৰবোৰৰ তুলনাত, সেয়ে আপুনি বছৰত প্ৰায় 2 লাখ টকা সঞ্চয় কৰিব পাৰে। এই মহিন্দ্ৰা ট্ৰেক্টৰখন এতিয়া বহুত এট্ৰেক্টিভ ডিস্কাউণ্টত, মাত্ৰ 99,000 ডাউন পে'মেণ্টত আপোনাৰ ওচৰৰ যিকোনো মহিন্দ্ৰা ডিলাৰতে পাব। আশা কৰোঁ আপোনালোকে নিশ্চয় বুজি পাইছে যে কিয় এই ট্ৰেক্টৰবোৰক সৰ্বগুণ সম্পন্ন বুলি কোৱা হয়। ই অসমৰ মাটিৰ বাবে অত্যন্ত উপযোগী ট্ৰেক্টৰ। তেনেহ'লে মহিন্দ্ৰাৰ এচপি প্লাছ ট্ৰেক্টৰবোৰক আপোন কৰোঁ আৰু সকলো সমস্যাৰ পৰা মুক্তি লাভ কৰোঁ। ধন্যবাদ। ধন্যবাদ থাকিল সুব্ৰত দত্ত ডাঙৰীয়ালৈ, তেওঁৰ মূল্যৱান বক্তব্যৰে আমাক এচপি প্লাছ ট্ৰেক্টৰৰ সৈতে পৰিচয় কৰালে আৰু আমাক কৃষক বন্ধুসকলক উৎসাহ যোগালে। আহক এতিয়া আমি জানিব চেষ্টা কৰোঁ গ্ৰাহকৰ মুখেৰে পোনে পোনে খেতিৰ পৰা এচপি প্লাছৰ সফলতাৰ কাহিনী।
ডেকা তাৰ ভাবিছিল শেখ মোৰ ঘৰ কোকিলা ডাঙা পোষ্ট অফিচ কামাৰডাঙা পি এছ তামাহাট ডিষ্ট্ৰিক্ট ধুবুৰী মই মহেন্দ্ৰা 575 এছ পি প্লাছ ট্ৰেক্টৰখন কিনিছোঁ এই ট্ৰেক্টৰখনৰ হৰ্চ পাৱাৰ 47 এই ট্ৰেক্টৰখন ফ'ৰ চিলিণ্ডাৰ হোৱাৰ কাৰণে ট্ৰেক্টৰখন ভাইব্ৰেশ্যন নহয় আৰু ইয়াত 6 ইয়াৰ ৱাৰেণ্টি আছে বেলেগ কোম্পানীতে 6 ইয়াৰ ৱাৰেণ্টিটো দিয়া নাই অকল মহেন্দ্ৰাতে দিছে সেইকাৰণে মই মহেন্দ্ৰ কোম্পানীৰ ট্ৰেক্টৰটো লৈছোঁ আৰু খুব ভাল লাগিছে ট্ৰেক্টৰখনৰ আৰ পি এম 2000 মহেন্দ্ৰ ট্ৰেক্টৰ পাৱাৰ ষ্টেৰিং থকাৰ কাৰণে আমি কম ঠাইতে ঘূৰাব পাৰোঁ এই ট্ৰেক্টৰখন ই এল এছ ইঞ্জিন থকাৰ কাৰণে আমি কম সময়তে বহু বিঘা মাটি হাল বাব পাৰোঁ এই ট্ৰেক্টৰখন ঘণ্টাত 4-5 বিঘামান হাল বাব পাৰোঁ আৰু বেলেগ ট্ৰেক্টৰতকৈ মানে এইটো ৰেজাল্ট ঘণ্টাত 1.5 লিটাৰ তেল ছেভ হৈ আছে বেলেগ কোম্পানীৰ তুলনাত আৰু মোৰ বছৰি 50-60 হাজাৰ টকা ইনকাম হৈছে এতিয়া সময় হৈছে এটা চমু বিৰতিৰ কিন্তু বিৰতিলৈ যোৱাৰ আগতে মই আপোনালোকৰ বাবে এটা প্ৰশ্ন এৰি থৈ যাব বিচাৰোঁ প্ৰশ্নটি হ'ল যে এছ পি প্লাছ ট্ৰেক্টৰত কি কি সুবিধা আছে এ 6 বছৰৰ ৱাৰেণ্টি বি 2 HP-ৰ বেছি শক্তি চি নতুন ৰূপ ৰং আৰু ষ্টাইল আৰু ডি ওপৰৰ গোটেইকেইটা শুদ্ধ যদিহে আপুনি উত্তৰটো জানে তেন্তে লগে লগে 817904487 নম্বৰত মেছেজ এটা কৰি উত্তৰটো জনাওক শুদ্ধ উত্তৰ দিয়া গ্ৰাহকজনে পাব Amazon কুপন আখির টফ হে কম টফ ও হে জিসমে হে লম্বে স্ট্রোক ওয়ালা দমদার ইঞ্জিন টফ ও হে জো আসানি সে খিচে বড়ে সে বড়ে ঔজার টফ ও হে জো চলতা রহে বিনা রুকে বিনা থকে और दे 6 साल की वारंटी पेश है नई महिंद्रा एस पी प्लस सीरीज टफ हरदम असलते की है ये सर्वगुण सम्पन्न ट्रैक्टर हे ट्रैक्टर जी है आपनर विश्वास प्रतीक जी है आपनर शक्तिर प्रतीक जी रक्षणाबेक्षण तो है आटतक भल जिये बनाय तुले सको कमकें सहज जी टेक्नोलॉजी है अतुलनीय আৰু যি হয় ষ্টাইল আৰু পাৰফৰ্মেন্সৰ বেজোৰ সংগম মানে হ'ল মহিন্দ্ৰা 475 DISP প্লাছ 6 বছৰৰ ৱাৰেণ্টিৰ সৈতে বিস্তাৰিতভাৱে চাওঁ আহক কেনেকৈ হ'ল এছ পি প্লাছ সৰ্বগুণ সম্পন্ন ট্ৰেক্টৰ কিয় এছ পি প্লাছ হয় শক্তিৰ প্ৰতীক এছ পি প্লাছ চিৰিজত আছে ই এল এছ আই ইঞ্জিন এক্সট্ৰা লং ষ্ট্ৰকৰ লাভ এইটোৱেই যে আপুনি পাব বেছি পাৱাৰ তাকো বিনা ডিজেলৰ খৰচ বঢ়োৱাকৈ আৰু এইটোৱেই নহয় ইয়াৰ বেকআপ টৰ্ক আৰু নিজৰ শ্ৰেণীত সৰ্বশ্ৰেষ্ঠ পি টি অ' এইচ পিয়ে বনাই ইয়াক নিজৰ শ্ৰেণীত শক্তিৰ প্ৰতীক কেনেকৈ হ'ল এছ পি প্লাছ কৃষকৰ বিশ্বাসৰ প্ৰতীক কৃষক ভাইসকলে এয়া জানে যে ট্ৰেক্টৰক নিৰন্তৰ উত্তম পাৰফৰ্মেঞ্চ দিব লগা হয় সকলো কামতে বছৰে বছৰে সেইকাৰণেই মহিন্দ্ৰাই লৈ আহিছে এছ পি প্লাছ চিৰিজ ইয়াৰ ওপৰত আমাৰ ইমানেই বিশ্বাস আছে যে ইয়াৰ ওপৰত মহিন্দ্ৰাই দি আছে 6 বছৰ ৱাৰেণ্টি ইণ্ডাষ্ট্ৰীত প্ৰথমবাৰৰ বাবে তেনেহ'লে হ'লনে ই আপোনাৰ দৰে বিশ্বাসৰ প্ৰতীক আৰু জানক কিয় সকলোৱে এছ পি প্লাছৰ টেকন'লজিক কয় অতুলনীয় এছ পি প্লাছ চিৰিজত আছে ফিচাৰ্ছৰ ভঁৰাল যেনে ডুৱেল ক্লাচ আৰু ৰিভাৰ্ছ পি টি অ' যি দিয়ে ট্ৰেক্টৰক গিয়াৰ সলোৱাৰ সুবিধা তাকো ইমপ্লিমেণ্ট চলাই থকাৰ সময়ত আৰু কৃষকসকলে পায় দুগুণ লাভ সময় বচায় আৰু লগতে উত্তম কভাৰেজো ৰিভাৰ্ছ পি টি অ' আপোনাক থ্ৰেছৰৰ কামত মেচিনত খেৰ ফচাৰ পৰা বচায় আৰু ইয়াত আপুনি পাব ডুৱেল এক্টিং পাৱাৰ ষ্টিয়াৰিং যাৰ ফলত পাব দুখন টায়াৰতেই সমান ফ'ৰ্চ যি আপোনাৰ কষ্ট কম কৰে আৰু বঢ়ায় টায়াৰৰ লাইফ সেইকাৰণেই সকলো কৃষকে কয় এছ পি প্লাছ চিৰিজ হ'ল টেকন'লজিত অতুলনীয় আটাইতকৈ মহত্বপূৰ্ণ আপুনি জানেনে ই কিয় কৰে খেতিৰ সকলো কামকে সম্ভৱ এছ পি প্লাছ চিৰিজত পোৱা যায় এম লিফ্ট হাই প্ৰিচিশ্যন হাইড্ৰলিক হাই প্ৰিচিশ্যন কণ্ট্ৰল ভালৰ সৈতে ইয়াৰ লাভ এইটোৱেই যে ই বোৱাৰ সময়ত দিয়ে একে সমান গভীৰতা আৰু ফচল কটাৰ সময়ত ক্ষতিৰ ভয় কম এম লিফ্ট আপোনাক দিয়ে হাই পাম্প ফ্ল' যাৰ কাৰণ আপুনি পাব আপোনাৰ শ্ৰেণীত সৰ্বাধিক লিফ্টিং কেপাচিটি আৰু সঠিক ৰূপত লিফ্টক উঠাই আৰু পেলায় ইয়াৰ এইটো গুণৰ বাবেই কয় এছ পি প্লাছ চিৰিজ খেতিৰ সকলো কামকেই কৰি তোলে সহজ
এইটোৱেই হল এছ পি প্লাছ সিরিজৰ পৰিচয়। জানক কিয় সকলোৱে কয় এছ পি প্লাছক ষ্টাইল আৰু পাৰফৰ্মেন্সৰ অতুলনীয় মিশ্ৰণ। কাৰণ এছ পি প্লাছ দেখাত আৰু কাম কৰে আধুনিক যুগৰ দৰে। এছ পি প্লাছত আছে আকৰ্ষণীয় সন্মুখৰ গ্ৰিল, কাৰৰ দৰে ডাঙৰ হেডলাইট আৰু ছিংগল পিছ বনাট। লগত এছ পি প্লাছত আছে আৰামদায়ক এডজাষ্টেবল ছিট, যাৰ কাৰণে আপুনি বহু সময়লৈকে নৰোৱাকৈ ভাগৰ নলগাকৈ কাম কৰি থাকিব পাৰিব। এছ পি প্লাছত আছে 2972 চিচিৰ ডাঙৰ ইঞ্জিন, যি ব্যৱহাৰ কৰে ট্ৰেক্টৰৰ প্ৰতি টোপাল ইন্ধন। শেষত আটাইতকৈ গুৰুত্বপূৰ্ণ কথা, ট্ৰেক্টৰ ক্ৰয় কৰাৰ পাছত আটাইতকৈ মহত্বপূৰ্ণ হ'ল ট্ৰেক্টৰৰ প্ৰতিটো দিনৰ খৰচ আৰু ৰক্ষণাবেক্ষণ। জানক কেনেকৈ এছ পি প্লাছ কৰে আপোনাৰ ৰক্ষণাবেক্ষণৰ খৰচক ন্যূনতম। এছ পি প্লাছত আছে ছাৰ্ভিচ বজাৰৰ আটাইতকৈ বৃহৎ ইণ্টাৰভেল, সম্পূৰ্ণ 400 ঘণ্টাৰ। অৰ্থাৎ ই আপোনাক বছৰত দিব 3টা ছাৰ্ভিচিং, য'ত বেলেগ ট্ৰেক্টৰত লাগে 4টা ছাৰ্ভিচিং। 6 বছৰত আপোনাৰ লাগিব 6টা কম ছাৰ্ভিচিং, যাৰ ফলত আপুনি বচাব পাৰিব 25,000 টকালৈকে। অকল এয়াই নহয়, মহিন্দ্ৰা এছ পি প্লাছত লাগিব বেলেগ ট্ৰেক্টৰতকৈ 1 লিটাৰ কম ইন্ধন, যি বছৰত বচাই দিয়ে 80,000 টকালৈকে। সেইকাৰণেই আমাৰ বয়োজ্যেষ্ঠসকলে কয় যে ট্ৰেক্টৰ ক্ৰয় কৰাৰ সময়ত অকল ট্ৰেক্টৰৰ মূল্যই নহয়, ট্ৰেক্টৰত প্ৰতি বছৰে হ'ব লগা খৰচখিনিৰ প্ৰতি লক্ষ্য ৰাখি যিসকলে সিদ্ধান্ত লয় তেওঁলোকে বুদ্ধিমান কৃষক। বিৰতিৰ পাছত পুনৰ স্বাগতম জনাইছোঁ আপোনালোক সকলোকে মহেন্দ্ৰ ট্ৰেক্টৰছ সৈতে পক্ষতম স্বাধীনতা দিৱসৰ উদযাপনত এই বিশেষ অনুষ্ঠানটোলৈ। বিৰতি লোৱাৰ পূৰ্বে যি প্ৰশ্ন সোধা হৈছিল তাৰ সঠিক উত্তৰ হৈছে অপশ্যন ডি, আৰু সঠিক উত্তৰ দি পুৰস্কাৰ লাভ কৰা বিজেতাজন হৈছে বৰপেটাৰ বৰনগৰ বালিপুৰৰ বাসিন্দা শ্ৰী প্ৰণৱ হাজৰিকা। আহক এতিয়া আমি চাওঁ যে কিদৰে অসমৰ কৃষকৰ প্ৰয়োজনীয়তাৰ প্ৰতি লক্ষ্য ৰাখি মহিন্দ্ৰা ট্ৰেক্টৰছে ভিন ভিন ধৰণৰ ট্ৰেক্টৰছ প্ৰস্তুত কৰিছে, আৰু কিদৰে কৃষকসকলে এছ পি প্লাছ ট্ৰেক্টৰক নিজৰ জীৱনৰ সহযাত্ৰী হিচাপে আঁকোৱালি লৈছে। আহক এতিয়া আমি চাওঁ অসমৰ কৃষক বন্ধুসকলৰ মাজত এছ পি প্লাছ ট্ৰেক্টৰে কিদৰে চমক সৃষ্টি কৰিছে। অসমৰ জাতীয় উৎসৱ হৈছে বিহু। অসম আৰু অসমীয়াৰ গৌৰৱৰ প্ৰতীক হৈছে আমাৰ বিহু। বছৰত বিহু 3 বাৰ পালন কৰা হয়, বহাগ বিহু, মাঘ বিহু আৰু কাতি বিহু। কিন্তু বহাগ বিহুৰ কথাই সুকীয়া। বহাগ বিহুৰ সুবাস সমগ্ৰ ৰাজ্যতে বিয়পি পৰে আৰু অসম ভূমি হৈ পৰে মতলীয়া। ঢোল পেপাৰ মাতে আকাশ কঁপায়, কুলি চৰাইৰ মাতে মনবোৰ প্ৰফুল্লিত কৰি তোলে, নৃত্য গীত ৰং ধেমালিৰে মুখৰিত হৈ পৰে সেউজীয়া অসম। যিদৰে গধূলি হোৱাৰ লগে লগে চৰাইবোৰে নিজ নিজ বাহলৈ উৰা মাৰে, ঠিক তেনেকৈ বহাগ বিহুৰ সময়ত সেই সকলো লোক পুনৰ অসমলৈ উভতে যিসকলে জীৱন আৰু কামৰ তাগিদাত আন ঠাইত থাকিব লগা হয়। প্ৰতি বছৰৰ দৰে এইবাৰো বিহু বুলি ৰাভা পৰিয়ালৰ কনিষ্ঠ পুত্ৰ অজয় নিজৰ গাঁও দত্ৰালৈ লৈ আহি আছে। যদিও অজয় কৃষক পৰিয়ালৰ সন্তান, পিছে তেওঁৰ সপোন আৰু প্ৰচেষ্টাই তেওঁক ষ্টেট লেভেলৰ ফুটবল প্লেয়াৰ হিচাপে প্ৰতিষ্ঠিত কৰিলে, আৰু আজি অজয় গোটেই গাঁওখনৰ বাবে হৈ পৰিছে আদৰ্শ।
এই প্ৰণৱ, তই মাত নিদিয়াকৈ সকলোৱে গৈ আছ? কিনো আৰু মাত দিম, তই হৈছো এতিয়া ডাঙৰ মানুহ, আমি আৰু গাঁৱতে থকা মানুহ। মাৰ খাবি দেই এতিয়া, কি ডাঙৰ সৰু কথা বকি আছ? আচ্ছা ক, কি কৰি আছ আজিকালি? দেউতা খেতি ধৰা যে, তাতেই কাম কৰি আছো বুজিছ, ৰাতিপুৱাৰ পৰা তাতেই লাগি থাকোঁ। দায়িত্বশীল হৈছ মানে আজিকালি, আগতে তো এনেই অনাই বনাই ঘূৰি ফুৰিছিলি সময় নষ্ট কৰি। খেতি দেখুৱাবলৈ নিনিয়, তই খেতি চাবলৈ যাবি? যাম আকৌ এতিয়া। বল বল তেনেহ'লে। বল, কি কি ধান লগাইছ এইবাৰ? ধান মানে এইখিনি হ'ল আইজং, এইফালে তোৰ বাচমতি, আৰু হৌ সেইফালে ৰঞ্জিতৰ অকণমান কৰিছোঁ বুজিছ। তই ইমান মাটিত খেতি কৰি যায়, এইবাৰ ধান কটাৰ পিছত কিন্তু চাউল মোৰ ঘৰত দি থৈ আহিব লাগিব, মই একো নাজানো বেলেগ। দিম দে দিম দে। আৰু সেই সেইফালে সেইফালে দেখিছ নাই, সেইখিনি মাটি নতুনকৈ লৈ পেলাই তাতো অকণমান লগাই দিছোঁ। সেইখিনিও লৈছ? তই ধানসোপা থবি ক'ত তই? সেইখিনিলৈকে। ৰচোন ৰ, তোৰ দেখোন পথাৰখন মোৰ ফুটবল ফিল্ডতকৈও ডাঙৰ, অকলে কেনেকৈ চম্ভাল ইমান? তোক কোনে নকলে মই অকলে কৰোঁ বুলি? মানে মোৰ লগত আছে মোৰ সহায়ক, মোৰ বন্ধু, মোৰ সহযাত্ৰী মহিন্দ্ৰা এছ পি প্লাছ ট্ৰেক্টৰ। কি ক, এই গুজৰণি শব্দ শুনিছ? শুনিছোঁ কিবা এটা। এয়া আহি আছে মোৰ মহিন্দ্ৰা এছ পি প্লাছ ট্ৰেক্টৰ, ইয়ালৈ দে। কি বন্ধু, খেতি বাতিৰ সমস্যা নেকি? আহা সমাধান শুনা। পথাৰতে আমাৰ শুনে ফুলিব, অতিশকৰে সমস্যা দূৰ পৰিব, পথাৰতে আমাৰ শুন ফুলিব, সকলোৰে মুখতে হাঁহি ফুটিব, ধাননি এতিয়া সোণালি হ'ব, ফুলফুনা খুৰা খুৰী ধাননি শুৱনি, এতিয়া চিন্তাৰ কাৰণ নাই, আহি গ'ল মহিন্দ্ৰা এছ পি প্লাছ, কৃষকৰে ভৰসা এছ পি প্লাছ। খুৰা খুৰী
बढ़िया देखो तो बड़ शक्तिशाली जान लगे तर ट्रेक्टर मडल तो एक बार नतुन टाइप आगते के देखा ना इनका एकदम कारो निचना है ना एकदम भाई फ्रंट हेडलैम्प क्या सा डांगर डांगर और फ्रंट ग्रिल क्या सा के दुनिया ट्रेक्टर स्पेसियलिटी विषय कम बेले ट्रेक्टर निचना तो एक सके भले ही कहली प्रश्न तो सी पे एक घोड़ा और खच्चर कथा तो जान जान दूटा काम एक কিন্তু পার্থক্য বহুত বুঝি পালি না সেটা মই বুঝিলো বাৰু মানে এনেকুৱা কি স্পেচিয়েলিটি আছে এইখনৰ যে ঘোঁৰাৰ নিচিনাকৈ কাম কৰিব কি নাই হেতু ফুট মোৰ মহিন্দ্রা এসপি প্লাস ট্ৰেক্টৰত বহুত গুণ আছে জানিলো তই গুণ বখানি আছ বাৰু তোৰ ট্ৰেক্টৰৰ কিন্তু গুণখিনি তো ক এই সৰ্বগুণ সম্পন্ন শব্দটো শুনিছ নে নাই শুনিছো এই সৰ্বগুণ সম্পন্ন শব্দটো অৰ্থ হৈছে মোৰ মহিন্দ্রা এসপি প্লাস ট্ৰেক্টৰ বুইছ দেখাটো ধুনীয়াই লগতে ইঞ্জিনৰ সিসি 2979 সিসি জানো কি কও ও আৰু ইঞ্জিন আৰপিএম ৰেট কিমান জানো কিমান 2000 আৰু তাতকৈ ডাঙৰ কথাটো কি জানো নাই ইমান শক্তিশালী ইঞ্জিনৰ পিছতো ইয়াৰ কিন্তু মাইলেজ খুব দুনিয়া মানে ইঞ্জিনো শক্তিশালী আৰু ডিজেলো কম খায় ও ডিজেলো খৰচ কম এটা কথা জানো নাই কেৱল মহিন্দ্রা ট্ৰেক্টৰতে এছএফচি প্লেট লাগি থাকে আৰু এছএফচি মানে কি জানো নাই যে 1 ঘণ্টাত एक एच पी पावर जेनेरेट करिबोलै किमान ग्राम डिजेल लगे आरो हुन तो जदि ट्रेक्टर किनो तेते हाले एस एफ सी प्लेट सही किनिबि दे र मुटात एटा बर ভাল ভিডিও আছে এ জট এস পি প্লাস ট্রেক্টরৰ সকলোখিনি গুণে কৈছে স দেখা সাহি এটা ট্রেক্টরৰ প্রকৃত পৰিচয় হৈছে কিন্তু কেৱল শক্তিহে আপোনাৰ হপুনবোৰ হসা কৰিব পাৰিবনে আপোনার হপুনবোৰ হসা কৰিবলে আপোনাক আধুনিক উন্নত ট্রেক্টৰৰ প্ৰয়োজন যাৰ এডভান্স সুবিধাবোৰে সৰ্বশ্ৰেষ্ঠ পারফরমেন্স প্ৰদান কৰে প্ৰতিবাৰেই গতিকে ইয়াত আছে নতুন মহিন্দ্রা এসপি প্লাস সিরিজ পাৱাৰ আৰু পারফরমেন্সৰ গ্যারেন্টি এতিয়া 6 বছৰৰ ওয়ারেন্টি হৈতে আপুনি ইয়াৰ ELSDI ইঞ্জিন হৈতে আগৰ তুলনাত অধিক পাৱাৰ লাভ কৰে লগতে ইয়াৰ সৰ্বোত্তম টৰ্ক আৰু বেকআপ টৰ্ক আনকি আটাইতকৈ কঠিন কামবোৰ সহজ কৰি তোলে ডিজেলৰ সৰ্বনিম্ন ব্যৱহাৰ আৰু যিকোনো ধৰণৰ মাটিত উন্নত আৱৰণ এনে পাৰফৰমেন্স কেৱল আপোনাক এসপি প্লাস সিৰিজেই দিব পাৰে ইয়াৰ ষ্টাইলিছ ডেকালস জিলিকি থকা সিঙ্গল পিস বনেট আকর্ষণীয় ফ্রন্ট গ্রিল আর গাড়ি নিচিনার র্যাপ এরাউন্ড হেডল্যাম্পস সচাকৈ এই ট্রেক্টরবুরক সর্বশ্রেষ্ঠ করে তোলে আধুনিক ELSDI ইঞ্জিন অধিক পাওয়ার সর্বশ্রেষ্ঠ মাইলেজ সর্বশ্রেষ্ঠ টর্ক আর বেকআপ টর্ক আকর্ষণীয় আর আধুনিক স্টাইলিং আৰু ইণ্ডাষ্ট্ৰীত প্ৰথমবাৰৰ বাবে 6 বছৰৰ ৱাৰেণ্টি এই সকলোবোৰ সুবিধাই এসপি প্লাস সিৰিজটোক আধুনিক দিনৰ ট্ৰেক্টৰ কৰি তোলে যি সকলো কৃষি প্ৰয়োগৰ ভিতৰত সৰ্বশ্ৰেষ্ঠ পৰিণাম নিহিত কৰে এসপি প্লাস সিৰিজ যি পাৱাৰ আৰু পাৰফৰমেন্স গ্যারেণ্টি কৰে আৰু আপোনাৰ সকলো চিন্তা আঁতৰাবলৈ 6 বছৰৰ ৱাৰেণ্টি মহিন্দ্রা এসপি প্লাস সিরিজত আছে 37 এসপির হইতে 275 এসপি প্লাস 39 এসপির হইতে 275 টিইউএসপি প্লাস 42 এসপির হইতে 415 এসপি প্লাস 44 এসপির হইতে 475 এসপি প্লাস আর 47 এসপির হইতে 575 এসপি প্লাস মহিন্দ্রা এসপি প্লাস সিরিজ পারফরমেন্স আর পাওয়ার গ্যারেন্টি এটা 6 বছরের ওয়ারেন্টি হইতে বুড়িয়া লাগিল এসপি প্লাস ট্রেক্টর বিষয়ে জানি আর তাতক ডাঙর কথা তো 6 বছরের ওয়ারেন্টি পাইছো তার মানে মূল লোন হয়ে যাব কিন্তু ওয়ারেন্টি হেক নহয় এটা কথা জানো না দেখো এখন প্রথম ফোন ট্রেক্টর যত 6 বছরের ওয়ারেন্টি আছে একদম ভাই আর গাড়িখন বই কিবাটা মজা লাগে ইমান ধুনীয়া কার চলাই থকা যেন লাগে ইমান স্মুথ ক্লাচ ডুয়েল ক্লাচ আর পাওয়ার স্টিয়ারিং সা না ঘন্টার পিছত ঘন্টা বই কাম কই থাকিলো ভাগর না লাগে এখন এটা জাদু সাবি জাদু ও কি উঠিব লাগিব গলি তো অকমান উঠি দে উঠি দে এটা বহি দে ও মানে উঠানোমা করব ট্রেক্টর ও
মোৰটো এনেকুৱা লাগিছে যে ফুটবলৰ লগতে এছ পি প্লাছ ট্ৰেক্টৰ এখন লৈ খেতিত নামি যাওঁ। বল তেতিয়াহ'লে বৰ ভাল লাগিল এছ পি প্লাছ ট্ৰেক্টৰৰ বিষয়ে ইমানখিনি কথা জানি। কোম্পানীৰ ইমান বিশ্বাস আছে যে এছ পি প্লাছ ট্ৰেক্টৰক ছবছৰৰ ৱাৰেণ্টি দিয়া হৈছে। আহক এতিয়া আমি চাওঁ যে আমাৰ প্ৰথম গ্ৰাহকগৰাকীয়ে কি কয় এছ পি প্লাছ ট্ৰেক্টৰৰ বিষয়ে। নমস্কাৰ, মোৰ নাম পংকজ মেধি, গাঁও ওলাবাৰী, পোষ্ট অফিচ কৰিয়া আৰু জিলা নলবাৰী অসম। 2010 চনৰ পৰা মই পাৱাৰটেক ট্ৰেক্টৰ এখন ইউজ কৰি আছিলোঁ। এতিয়া মই এক্সচেঞ্জ কৰি মহিন্দ্ৰা 575 DI এছ পি প্লাছ এখন লৈছোঁ আৰু তাৰ লগত জড়িত হৈছোঁ। মই দুমাহ আগতে ট্ৰেক্টৰখন এইকাৰণে ল'লোঁ, মোৰ মাটি 10 বিঘা আছে, এইটো হাল মাৰোঁ আৰু বেলেগৰো হাল মাৰি পইচা ইনকাম কৰি আছোঁ। এই ট্ৰেক্টৰখন ELS ইঞ্জিন থকাৰ বাবে বহুত দমদাৰ আৰু বহুত কম সময়তে বহুতখিনি হাল মাৰিব পাৰে। ট্ৰেক্টৰখন দেখিবলৈ বহুত ধুনীয়া, মহিন্দ্ৰা কোম্পানীয়ে প্ৰথমবাৰৰ বাবে এনেকুৱা এখন ধুনীয়া ট্ৰেক্টৰ ওলাইছে, দেখিবলৈ বহুত ধুনীয়া আৰু ইয়াৰ 6 বছৰ ৱাৰেণ্টি দি কিনে হেৰি কৰিছে, বজাৰত ওলাই দিছে। সেইকাৰণে মই এইখন ট্ৰেক্টৰ পাৱাৰটেক এক্সচেঞ্জ কৰি লৈছোঁ। এই ট্ৰেক্টৰখনৰ ক্লাছটো মাখনৰ দৰে, সেইকাৰণে মোৰ খুবেই ভাল লাগে। এই ট্ৰেক্টৰখনেদি মই 1 ঘণ্টাত 4-5 বিঘা মাটি হাল মাৰি আছোঁ আৰু বেলেগ ট্ৰেক্টৰৰ তুলনাত ঘণ্টাত 1 লিটাৰ তেল মোৰ ৰাহি চৰি মোৰ 60-65 হাজাৰ টকা ইনকাম কৰিছে। মই এই ট্ৰেক্টৰখনেদি যেতিয়া হাল মাৰোঁ RPM 1700 আৰু গিয়াৰ আপোনাৰ 3 নম্বৰত লৈ কিনে হাল মাৰোঁ, লাষ্ট ফিনিচিং বহুত ধুনীয়া। মই কৃষক ভাই বন্ধুসকলৰ তাই কথা কওঁ, মোৰ এটা পাৱাৰটেক ট্ৰেক্টৰ আছিল, 10 বছৰ মই এইটো চলালোঁ, মহিন্দ্ৰা 575 DS স্প্লিট ক্লাছটো ল'লোঁ, এইটো দি মই অলপ উপাৰ্জন কৰিব পাৰিছোঁ। কৃষক ভাই বন্ধুসকলে এজন ট্ৰেক্টৰ ল'ম বুলি ভাবি আছে, মহিন্দ্ৰাৰ এই ট্ৰেক্টৰটো ল'ব পাৰে, 575 DI স্প্লিট ক্লাছ। এছ পি প্লাছ ট্ৰেক্টৰছৰ সঁচাকৈ কিন্তু তুলনা নাই। কিন্তু চাগে এতিয়া আপোনালোকে ভাবি আছে যদি ট্ৰেক্টৰখন ইমানেই ভাল ইয়াৰ দামো চাগে নিশ্চয় বেছি হ'ব। কিন্তু চিন্তা নকৰিব, আপোনাৰ সৰ্বগুণ সম্পন্ন এছ পি প্লাছ ট্ৰেক্টৰৰ দাম একেবাৰে কম। ইয়াৰ লগতে আপোনালোকে পাব আকৰ্ষণীয় অফাৰ আৰু মিনিমাম ইণ্টাৰেষ্ট ৰেট। এক নতুন আৰম্ভণি সাহস আৰু শক্তিৰে যাত্ৰা, যুক্তিৰে সকলোৱে মিলি নতুন দিশ নতুন আশা, সকলোৰে বিশ্বাস ভৰসা, একেলগে আগবাঢ়ো আমি, থমকি নৰৈ আগবাঢ়ি যাওঁ। কাহিনী হল আরম্ভনি, কঠিনতা গলা তরি, সুখর সংজ্ঞা পাই বিচারি, এতিয়া সকলোরে মুখত হাহি, সুন্দর হক প্রতিটো দিন, প্রগতি যাতে নরয় থমকি। আমি আশা করিছো যে আপোনালোকে আমার এই মহিন্দ্রার 75তম স্বাধীনতা দিবসৰ অনুষ্ঠানটো চাই বৰ ভাল পাইছে। আমাৰ এই যাত্ৰাত আমি জানিব পাৰিলোঁ আধুনিক প্ৰযুক্তি, কৃষি পদ্ধতি আৰু এছ পি প্লাছ ট্ৰেক্টৰৰ ব্যৱহাৰৰ বিষয়ে। গতিকে আপোনালোক সকলোকে কৃতজ্ঞতা জনাইছোঁ আমাৰ এই যাত্ৰাত অংশীদাৰ হোৱাৰ বাবে। পুনৰ লগ পাম আৰু এখন নতুন খণ্ডত। সকলোৱে কুশলে থাকিব। জয় আই অসম, জয় হিন্দ, জয় মহিন্দ্ৰা। মহিন্দ্রা ট্রেক্টরজর ট্রেক্টর সমূহ জনাজাত হয় কম মেইনটেনেন্স আৰু টপ পারফরমেন্সৰ বাবে। আজি মই এনেকুৱাই এক টপ ফিচাৰ আধুনিক এক্সট্রা লং স্টর্ক ইঞ্জিন অর্থাৎ মহিন্দ্রা ELS DI ইঞ্জিনৰ বিষয়ে আপোনাক জনাম। অন্য ট্রেক্টরৰ তুলনাত অধিক ভাল,
অধিকতম। মহিন্দ্রা এসটি প্লাস ট্রেক্টরত আছে এক্সট্রা লং স্টক থকা ইএলএস ইঞ্জিন, যিয়ে খেতির কঠিনতকৈ কঠিন কাম অতি সহজে করে দিয়ে। এক্সট্রা লং স্টক হওয়ার বাবে আপনার দিয়ে অধিক পাওয়ার, অর্থাৎ মেইনটেনেন্স খরচা হয় কম। পিটিও এইচপিএ করে কঠিনতকৈ কঠিন কাম অতি সহজে। ইয়ার ব্যাকআপ টর্ক শ্রেষ্ঠতকৈও শ্রেষ্ঠ, অর্থাৎ প্রতি একর প্রতি ঘন্টাত অধিক কাম, কম ইন্ধন আর কম সময়তে।